नमस्कार आसू गुवाहाटी फेन्सी बजार और मैं इतना आसू एम एस रोड और मोर फाले देखिसे एखन एस बी सिल्क एखन होलसेलर दुकान इते आपनलेके पाबो आमार पाट मुगार चादर मेखेला होलसेल प्राइस और लगते दरार सामग्री पाबो एकदम होलसेल प्राइस छाती पुरा एकदम दरा टोटल ड्रेसटो लगे मैं इतना आहिसु एतो एम एस रोड आसे मैं दुनिया के आपनको एड्रेस देखा मैं इतना आहि पाए गय एम एस रोड फेमास एरिया है जी डी सिकारिया बिल्डिंग गोटे तो जी डी सिकारिया भरत मार्केट आज धुनिया एकदम उलिया सहज और सब बड़ोदा बैंक आई सी सी आई बैंक धुनिया के आज एफाले सोमाय जाबो धुनिया के लास्ट लिफ्ट आसे लिफ्ट उठी पाँच नम्बर फ्लोर आपन एस बी सिल्क पाई होलसेलर अफ आसाम सिल्क मेखला चादर सार्विस फिफ्थ फ्लोर एस बी सिल्क এতিয়া কৈ আছো এস বি সিল্ক আছে ফিফ্থ ফ্লোর ন তো এওক লগ পাবা এও ইয়াৰ ষ্টাফ আ মুকিটা আগবঢ়াই লৈছে আহি গলো এস বি সিল্কৰ ভিতৰলৈ পাই গৰ আৰু তেওঁলোক হৈছে অনাৰ নমস্কাৰ মই সুৰেশ বোথা আৰু এফালে ববিতা বোথা তেওঁলোক দুজন হাজবেণ্ড ওয়াইফ হয় তেওঁলোকে খুব ধুনিয়াকে এস বি সিল্ক খুলি পিনে কাম কৰি আছে তো আপোনাৰ কাপোৰ ষ্টার্ট হৈ গৈছে দেখিছে গামোচা আছে চাদৰ মেখেলা বহুত আছে এফাল দেখাইছো কাস্টমাৰ ভিৰ হৈ আছে আৰু গোটেই আসাম সিল্কৰ মেখেলা চাদৰ শাড়ি দৰা কুৰ্তা সেলেং আৰু কম দামি মানে পাৰ্টি দেখিনি এভৰিথিং হোলসেলৰ পাবো হ্যাঁ গুটেখিনি আৰু এড্ৰেছটো ভালকৈ কৈ দিওকছো এড্ৰেছটো আমাৰ এস বি সিল্ক ফিফ্থ ফ্লোৰ জি ডি সিকৰিয়া এম এছ ৰোড নিয়ৰ 1352 বুলি আৰু সার্চ কৰিলে আহি যাব ন ফোন নম্বৰটো কৈ দিওক ধুনীয়াকে 8824984767 মই দেখাই দিছো এইকেইটা যোগাযোগ কৰিবলৈ নম্বৰ এওক লগ পাব ধুনীয়াকে মই দেখাই দিছো কাস্টমাৰ সকল আহিছে মই অকণমান দেখাই দিছো চাৰিওফালে খুব ধুনীয়া ধুনীয়া কাপোৰ এইবোৰ সব হোলসেলৰ পাব আপোনালোকে ঠিক আছে এওঁলোকক মই লিফ্টতে লগ পাইছো এওঁলোকক বজাৰ কৰিবলৈ আহিছে আপোনালোকে এৰে চাগে গুৱাহাটীয়ে ন গুৱাহাটী বিয়া বজাৰ কৰিবলৈ আহিছে কাপোৰ চাই আছে ধুনীয়াকৈ এইফালে বহুত আছে কাপোৰ ধুনীয়াকৈ বজাৰ কৰি আছে মই ধুনীয়াকৈ দেখাম এতিয়া কাপোৰ দম লাগি গৈছে এইফালে তো প্ৰথম আমি দেখাম কাপোৰ ধুনীয়া ধুনীয়া মেইন ছেটবোৰ কিমান পৰা ষ্টাৰ্ট হৈছে মেইন ছেট আপুনি 14500 পৰা হ'ব সব এনেকুৱাবিলাক আহে বুটে ষ্টাইলত হয় 14500 15500 এটো আপোনাৰ 17 মান আহিব ন সব লেটেষ্ট হয় গুটে লেটেষ্ট হয় ওয়া বহুত গিতা কালার আছে বহুত গিতা কালার থাকি এজু 17000 পাই যাব সব কিমান ধুনিয়া কি কালার হবো খুব ধুনিয়া সিলভার গুনা অকন গোল্ডেন দেখি কিমান মিহিকে কৰিছে এবৰছক আৰু এবো সব ফালকুছি তেই আমাৰ ইয়াতে লেটেষ্ট ছপাই কাপোৰ পাব হয় জিলিকি একদম লাগিলে কোকালৰ কাৰণে বেলটো দিয়া আছে বেলটো দিয়া আছে এই বেলটো আহিব কোকাল এখিনি গুটেখিনি লেটেষ্ট কালেকচন হয় এটা খুব ধুনীয়া আছে এটো কি কালৰ বুলি কম আমি গোল্ডেন কালারে হয় না সব গোল্ডেন কালার এজু খুব ধুনিয়া সেকেন্ড সেট আর এজু হেড কিমান আহিব বলি কলে আপনি এটো হবে 15 ধুনিয়া মানে সোয়ালি বে ভাল পোয়া কাপড় এজু সব লাইট পিঙ্ক আপ সেকেন্ড সেট আর এজু কিমান আহি যাব আপনাদের এটো হবে 15 এজু এজু খুব ধুনিয়া সব এজু কিমান আহি যাব 15000 এটো আহি যাব 15000 এজু খুব ধুনিয়া কাপড় এজু কিমান আহি যাব এটো 17 আহিব এজু খুব ধুনিয়া কাপড় সব মই দেখাই দিছো এজু আৰু এজু কাপোৰ আপোনালোকে কিমান পাব এজু এজু এটো আহিব আপোনাৰ 16000 এজু 16000 পাই যাব কি কালার বুলি কয় নে এটো রেডু নহয় এরু নহয় রেডু নহয় সেরি কালারৰ দৰে সেরি কালারৰ ন এজু খুব ধুনিয়া মই দেখাই দিছো আৰু এজুৰ দামটো কেনে কে 15 খুব ধুনিয়া কালারটো উজ্জ্বল লাগিব এজু কিমান আহি যাব খুব ধুনিয়া লাগিছে 16500 টকাত এজু সব মানে প্ৰত্যেকজু কাপোৰ বৰ ধুনিয়া আপোনালোকে আহিলে পছন্দ হ'ব এজুৰ সব এজুৰ খুব ধুনিয়া লাগিছে কালারটো এজু খুব ধুনিয়া লাগিছে এজু কি কালার হ'ব ষোল্ল সাড়ে ষোল্ল সতেরো হাজার
এজোৰ খুব ধুনীয়া এজোৰ কালার, এজোৰ সব সৰু সৰু বুটা আছে, এজোৰ দামবো সাগে একেই হ'ব কা, খুব ধুনীয়া লাগিছে কালারটো সব, দুটামান কালার অকমান আছে নেকি ন, খুব ধুনীয়া কালার আছে, কালারটো মই দেখাই দিছো খুব ধুনীয়া লাগিছে, ৫৫৫০০ দেখিছে সব ৬,৪০০ বুলি কৈছে তেওঁলোকে সবচোন, কিমান ধুনীয়া এটা কালেকচন আহিছে ৬,৪০০ টকাত পিয়ৰ পাটৰ চাদৰ মেখেলা পাই যায়, হোলছেল আৰু ফিক্স প্ৰাইচ, মানে সিম্পল আৰু এজোৰ আপোনাৰ সিম্পল কাপোৰ এনেকুৱাকৈ ধুনীয়াকৈ থাকিব, মই লুকটো এবাৰ দেখাই দিছো ধুনীয়াকৈ চাওক, এইযোৰ খুব ধুনীয়া, এই গোটেইখিনি থাকে, এইটো টেনশ্যন ল'ব নালাগে, চিল্কৰ চাদৰ মেখেলাযোৰ কেনেদৰে কেয়াৰ ল'ব ইয়াত ধুনীয়াকৈ লিখা আছে, তাৰ লগতে তেওঁলোকৰ ইয়াত ডিটেইলছ দিয়া আছে, ইয়াতে ফোন নম্বৰো আছে, যোগাযোগ কৰি ল'ব, খুব ধুনীয়া পাটৰ চাদৰ মেখেলা, আৰু এইযোৰ কিমানত আহি যাব তোমালোকৰ ইয়াত ৯,৪০০ টকাত এইযোৰ খুব ধুনীয়াকৈ পায় ৰোজ গ'ল্ড ৯,৯০০ ১১,০০০ মেখেলা কালাৰ কম্বিনেশ্যন খুবেই ধুনীয়া ১১,০০০ টকাত পাই যাব এইযোৰ খুব ধুনীয়া লাগিছে ৯,৪০০ এইযোৰ ফটোত খুব ধুনীয়া লাগিব এই কালাৰটো আৰু এইযোৰ বৰ ধুনীয়া এযোৰ কাপোৰ ৯,৮০০ নিয়ন গ্ৰীণ ন আৰু এইযোৰ কাপোৰ কিমান আহিছে ১০,০০০ চিম্পল ন বাট গৰ্জিয়াছ চক খুব ধুনীয়া লাগিছে এইযোৰ মই দেখাই দিছো আৰু এইযোৰ কিমান আহি যাব তোমালোকৰ এইটো ৭,৫০০ চক এইযোৰ খুব ধুনীয়া কাপোৰ চক এইযোৰ কিমান আহি যাব ৯,৬০০ আপুনি ৭,০০০ পৰা পাব ৭,০০০ পৰা যদি আপোনাৰ ধুবুৰী লাগে ধুবুৰী বিলাক আমাৰ ৪,০০০ পৰা আছে বিলাক আহে ৪,০০০ এইটো কি হয় এইটো শুৱালকুচি হয় নে শুৱালকুচি নহয় এইবিলাক ধুবুৰী পৰা আহে এইযোৰ এইযোৰ খুব ধুনীয়া ওচৰ কাপোৰ যিবোৰ ধুবুৰী মেড বুলি কৈছে এইবোৰ আপোনালোকে ৪,০০০ টকাত পাই যাব ব্লেক যিসকলে বিচাৰে এইযোৰ একে দাম নে এইযোৰ পিয়ৰ টচৰ চাদৰ মেখেলা এইযোৰ কিমান দামত পাই যাব আপোনালোকে ৮,৪০০ টকাত এযোৰ খুব ধুনীয়া পিয়ৰ টচৰ চাদৰ মেখেলা চাওক দেখাই চৰাই উৰি আছে এইযোৰ খুব ভাল লাগিছে এইযোৰ দেই এইযোৰ ভিডিঅ'ত আপোনাৰ কমেণ্ট কৰিব কেনেকুৱা লাগিছে হাতীৰ দৰা গৈ আছে চাওক এইযোৰ চৰাই উৰি আছে এইযোৰ হাতীৰ দৰা গৈ আছে আৰু এইযোৰ কিমানত আহি যাব এইবিলাক ৮,৪০০ বিয়াত মানে মাছ দিবলৈ মাছ ধৰি আছে চাওক খুব ধুনীয়া এযোৰ কাপোৰ ন এইযোৰ চাওক এইযোৰ ৫,০০০ এনেকুৱা পাই যাব ধুনীয়া ধুনীয়া ৫,০০০ টকাত এনেকুৱা পাই যাব পিয়ৰ টচৰ চাদৰ মেখেলা এইযোৰ চাওক আমাক পাই যাব ইয়াতে থাকে লেপটেষ্ট গোটেইখিনি থাকিব আৰু এনেকুৱা কাপোৰবোৰ কিমান পইচা হৈ যায় তোমালোকে এইবিলাক আপুনি ৭,০০০ পৰা মই দেখাই দিছোঁ তেওঁলোকে যে কৈছে ইয়াতে ধুনীয়াকৈ চাওক ইয়াত লেপটেষ্ট এভ্ৰিথিং ইয়াত থাকে চাওক এইযোৰ বাকীখিনি নাপায় কিন্তু এতিয়া আমি যিযোৰ দেখাইছোঁ তাত আমি পাব এইযোৰ এযোৰ খুব ধুনীয়া এইবোৰ চব লেপটেষ্টেড হয় পিয়ৰ টচৰ চাদৰ মেখেলা এতিয়া পিয়ৰ মুগা চাদৰ মেখেলা দেখাম পিয়ৰ মুগাবোৰ কিমান পইচা হৈ যায় তোমালোকৰ পিয়ৰ মুগাবিলাক আপুনি ৩,০০০ ওপৰত যাব পিয়ৰ মুগাৰ চাদৰ মেখেলা মই দেখাই দিছোঁ চাওক এইযোৰ এইযোৰ খুব ধুনীয়া এইবোৰ চাওক ইয়াতে টেষ্টেড থাকেই চাওক এই ধুনীয়াকৈ এইযোৰ খুব ধুনীয়া পিয়ৰ মুগাৰ চাদৰ মেখেলা পিয়ৰ মুগাৰ শাৰী ডাইটছ যিবোৰ ৫,০০০ টকাত আপোনালোকে ইয়াত পাই যাব ডাইটছ চাওক এনেকুৱা বহুত আছে আপোনাৰ এইযোৰ খুব ধুনীয়া চাওক ডাইটছ ১২০০ ১৩০০ মানৰ পৰা পাই যাব এনেকুৱা কালাৰ বেলেগ বেলেগ পাব এইবোৰ ১২০০ ১৩০০ টকাত পাই যাব ইয়াতে চাওক এইবিলাক আহিব ১৯০০ ২০০০ ২৫০০ আপুনি ১৯০০ পৰা পাব ১৯০০ খুব কমল পিনিয়া ১৯০০ পৰা ২২০০ আছে ২৮০০ বেলেগ বেলেগ ৰেঞ্জ পাব ৩,০০০ লৈকে পাই যাব আহিব তেওঁলোকৰ এছ বি চিল্ক হাউচ আপোনালোকে হোলচেলত ধুনীয়া ধুনীয়া চাদৰ মেখেলা পাই যাব ন তেওঁলোকে কৈছে তাৰ লগতে এইযোৰ এযোৰ খুব ধুনীয়া কাপোৰ ধুনীয়া দৰাৰ ড্ৰেছ কৈছিলে গামোচা ধুনীয়া কাপোৰ টচৰ গামোচা ন গামোচাবোৰ কেনেকে হৈ যায় তোমালোকে ১৪০০ ১৫০০ দৰা কুৰ্তা এইবোৰ কিমানৰ পৰা আহি যায় দৰাৰ কুৰ্তা আপুনি ৩,০০০ পৰা পাই যাব দৰাৰ ছাতি আৰু এইটো কিমানত পাই যাব ছাতিবিলাক আমাৰ ৬০০ পৰা আছে ৬০০ পৰা আছে চবেই ৬০০ পৰা ৮০০ লৈকে আছে পাটৰ শাৰী মুগাৰ শাৰী চব চবৰে আছে ন ধুনীয়া ধুনীয়া চক পাটৰ শাৰী প্ৰাইনো ডিজাইন আমাৰ চক কাজিৰঙা ডিজাইন আৰু কিমানত আহি যাব এইবোৰ হৰিণ আছে শাৰী পাব আপুনি ৮,০০০ পৰা পাব ৮,০০০ ৯,০০০ পাটৰ শাৰী এইটো খুব ধুনীয়া লাগিছে এইবোৰ পাটৰ শাৰীবোৰ একেই চাগে একেই এইবোৰ কটনৰ শাৰী ধুনীয়া এইবোৰ পাই যাব ৩,০০০ মানত এইবোৰ পাই যাব বুলি থেংক ইউ খুব ধুনীয়াকৈ গৰমতো দেখাই আছে পিছে পুৰা দম লাগি গৈছে কাপোৰ খুব এখন ধুনীয়া হোলচেলৰ দোকান আপোনালোকে আহিব যিখন ফেঞ্চি মাৰ্কেটত আছে এভৰি প্ৰডাক্ট তেওঁলোকৰ ইয়াতে হোলচেল প্ৰাইচত পাব তো আগলৈ আকৌ এটা এনেকুৱা ধুনীয়া ভিডিঅ' লগ পাম আপোনালোকে সুস্থ থাকিব হাঁহি থাকিব বাই বাই